দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি কংগ্ৰেছক লৈ পুনৰ বিস্ফোৰণ মুখ্যমন্ত্ৰী অধিকাংশ কংগ্ৰেছী বিধায়কে বিজেপিৰ যোগ দিব বুলি সৰু পথাৰত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী কলে কংগ্ৰেছৰ দুই এজন বিধায়কে যোগ নিদিয়ে বিজেপি অসমত বিৰোধী হিচাপে এআইডিএফ দলহে থাকিব আনহাতে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক লৈ বিজেপি চিন্তিত নহয় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈ কলিয়াবৰৰ পৰা খেলক বা অন্য সমষ্টিৰ পৰাই খেলক তাত বিজেপিৰ কোনো প্ৰভাৱ নপৰে বুলি কলে মুখ্যমন্ত্ৰী নিখোজ ছাত্ৰীৰ মোবাইলৰ পৰা পৰিয়াললৈ বিস্ফোৰক হোৱাটছএপ মেছেজ পুলিচে দুয়োকে বিচাৰি উলিয়াব নোৱাৰে বুলি চেলেঞ্জ ভৰা মেছেজ পাঁচ বছৰ পিছত সফল হৈ ঘূৰি অহাৰ বাৰ্তা দিলে দুয়োয়ে সৰস্বতী পূজাৰ দিনা মহানগৰীৰ পৰা সন্ধানহীন দুই ছাত্ৰী আদবাততে ভাতৃক এৰি ফুৰিবলৈ যোৱা বুলি কৈছিল নুনমাটিৰ পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰীয়ে নুনমাটি থানাত এজাহাৰ দাখিল পৰিয়ালৰ বিদ্যালয়ত অনুষ্ঠিত সৰস্বতী পূজাৰ পৰা আহি পুনৰ ঘৰৰ পৰা ওলাই গৈছিল ছাত্ৰী দুগৰাকী নিখোজ ছাত্ৰী দুগৰাকীৰ নাম হৈছে মধুস্মিতা বৈশ্য আৰু বন্দিতা ভৌমিক তেতিয়াৰ পৰাই সন্ধানহীন হৈ আছে নুনমাটি পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰী ৰাজধানী এৰি নিশা ৰজাপুখুৰীত কটালে মুখ্যমন্ত্ৰীয়ে বুধবাৰৰ নিশা সৰুপথাৰৰ ৰজাপুখুৰী শ্যামগাঁৱত নিশা কটালে মুখ্যমন্ত্ৰীগৰাকীয়ে ভাস্কৰ শ্যাম নামৰ লোকজনৰ ঘৰত নৈশ যাপন কৰি মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে জনগোষ্ঠীয় খাদ্য ভাস্কৰ শ্যামৰ বাসগৃহত দহগৰাকী ব্যক্তিৰ সৈতে মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে নিশাৰ আহাৰ ইয়াৰ পূৰ্বে শ্যামগাঁৱৰ বৌদ্ধ মন্দিৰত ৰাইজ আৰু হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে অংশ লৈ আন কেইবাটাও কাৰ্যসূচী বিজেপিৰ গাঁও চলোৱা অভিযানত অংশস্বৰূপে সৰুপথাৰত নৈশ যাপন কৰিলে মুখ্যমন্ত্ৰীয়ে আজি দহগৰাকী নেতৃত্ব বহনকাৰী মহিলাৰে পুৱাৰ আহাৰ গ্ৰহণ কৰি অংসা জিলদৈ শ্যাম উচ্চ হাইস্কুলত ছাত্ৰ ছাত্ৰীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতে ৰাওনা হ'ব বৰপথাৰৰ বিজেপি কাৰ্যালয়লৈ বৰপথাৰত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব বিজেপিৰ মাণ্ডলিক কাৰ্যালয় বৰপথাৰ হাইস্কুল খেলপথাৰৰ পৰা পুনৰ যোৰহাট অভিমুখে ৰাওনা হ'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা যোৰহাটৰ হলঙাত লাচিত বৰফুকনৰ মৈদাম আৰু সাংস্কৃতিক প্ৰকল্পস্থলী পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই হোলোঙাৰ মেলেং মেথেলি পথাৰতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উন্মোচন কৰি বীৰ লাচিতৰ 125 ফুট উচ্চতাৰ লাচিতৰ মূৰ্তি উন্মোচন কৰিব মৰিগাঁও ঘোঁৰা গাঁৱত বিধ্বংসী অগ্নিকাণ্ড ভাৰতীয় মৰাপাট নিগমৰ গুদামত সংঘটিত জুইত কেইবা হাজাৰ কুইণ্টল মৰাপাট ভস্মীভূত হৈছে নিশাৰে পৰা 25 ঘণ্টা অগ্নি নিৰ্বাপক বাহিনীৰে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত আছে এতিয়াও উমি উমি চলি আছে জুই নিশা দলগাঁৱৰ অন্তৰ্গত 1 নং বৰুৱাঝাৰ গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড নিশা প্ৰায় 1 মান বজাত সংঘটিত হোৱা অগ্নিকাণ্ডত মালিকা খাতুন নামৰ মহিলা এগৰাকী নিহত হয় শুই থকা অৱস্থাতে সংঘটিত অগ্নিকাণ্ডত মৃত্যু হয় মহিলাগৰাকী অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে যা যায় 5টাকৈ পৰিয়ালৰ ঘৰ বিদ্যুৎ শ্বৰ্ট চাৰ্কিটৰ ফলত জুই সূত্ৰপাত হোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ অগ্নিকাণ্ডৰ ফলত জুই ভস্মীভূত হয় নথিপত্ৰ লগতে প্ৰায় লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনী আৰু আৰক্ষী তৎপৰতা জুই নুমাবলৈ সক্ষম হয় কংগ্ৰেছ এতিয়া জিৰ' দলীয় বিপৰ্যয়ৰ পিছতে কংগ্ৰেছৰ কটাক্ষ বদৰুদ্দিন আজমলৰ ৰাহুল গান্ধীক দৰ্জা খিৰিকী বন্ধ কৰি ভিতৰত সোমাই থকাৰ আহ্বান মুখ্যমন্ত্ৰীয়ে যিকোনো কাম কৰাত পাৰ্গত বুলি মন্তব্য কৰিলে আজমলে তিনিচুকীয়াটো বিধ্বংসী অগ্নিকাণ্ড তিনিকুণীয়াৰ আই অ' চি ৰেল গেটৰ কাষৰ এঘৰত জুইৰ সূত্ৰপাত মুহূৰ্ততে জুয়ে চানি ধৰিলে কেইবাটাও ঘৰ ততাতৈয়াকৈ অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হোৱাৰ পাছত জুইত যা গ'ল তিনিখনকৈ ঘৰ জ্বলি ছাই হৈ গ'ল নৱনীতা আগৰৱাল বিনয় বাবা আৰু পৱন জৈনৰ ঘৰ বৰপেটা ৰোডতো ভয়ংকৰ অগ্নিকাণ্ড জুই যা গ'ল তিনিখনকৈ দোকান বৰপেটা ৰোডৰ বেকিনৰ পাৰত উমাৱতী আশ্ৰমৰ ঘাটৰ কাষতে থকা তিনিখনকৈ দোকানত ভস্মীভূত হয় অগ্নিকাণ্ডৰ ফলত ৰাহুল আমিন চবুৰ আলী আৰু ছাইফুল ইছলামৰ তিনিখনকৈ দোকান ভস্মীভূত হয় তিনিখনতে জুই যা যায় এখন গেলামাল দোকান আৰু দুখনকৈ চাহৰ দোকান অগ্নিকাণ্ডৰ ফলত 5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষয়ক্ষতি হয় ঘটনাস্থলীত বৰপেটা ৰোডৰ আৰক্ষীৰ লগতে তিনিখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নুমাবলৈ সক্ষম হয় সৰস্বতী পূজাৰ আনন্দৰ মাজতে কলিয়াবৰত ঘটন পৰিটোল প্ৰাথমিক বিদ্যালয়ত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত বিদ্যালয়খনত বিস্তৰ ক্ষতি সাধন আধা জ্বলা খৰি আনি জমা কৰি থোৱাৰ বাবে জুই সূত্ৰপাত হয় অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী 2 মাৰ্চত মোদী যোৰহাটলৈ অহাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰীয়ে নিশা কটাব কাজিৰঙাত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিতৰ প্ৰতিমূৰ্তি মেলেং মেটেলি পথাৰত উন্মোচন কৰিব প্ৰতিমূৰ্তি 2024ৰ টি টুৱেণ্টি বিশ্বকাপক লৈ বিচিচিআইৰ ঘোষণা ৰোহিত শৰ্মাকে টীম ইণ্ডিয়াৰ অধিনায়কৰ দায়িত্ব বিচিচিআইৰ সচিব জয় শাহৰ ঘোষণা প্ৰায় 14 মাহ ধৰি টি টুৱেণ্টিৰ পৰা আঁতৰি আছিল ৰোহিত শৰ্মা 1 জুনৰ পৰা আমেৰিকা আৰু ৱেষ্ট ইণ্ডিজৰ টি টুৱেণ্টি কাছাৰৰ মইনাৰ বন্দৰত ভয়াৱহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত ঠিকাতে মৃত্যু হয় এজন স্কুটি আৰোহী ডাম্পাৰ আৰু স্কুটি মুখামুখি সংঘৰ্ষ দুৰ্ঘটনা সংঘটিত কৰিয়ে ডাম্পাৰ এৰি পলায়ন কৰে চালকে সৰস্বতী পূজাৰ দিনটোতে ওৰাঙত পথ দুৰ্ঘটনা থিতাতে নিহত হয় এজন পথচাৰী নিহত পথচাৰী সুৰজ স্বপ্ন নিজৰ ঘৰৰ পৰা শান্তি চকলৈ খোজকাঢ়ি অহা অৱস্থাতে AS-27C-3084 নম্বৰৰ মেজিকৰ খুন্দাত নিহত হয়
ধুবুৰী লোকসভা সমষ্টিত গৰম হৈ উঠিছে নিৰ্বাচনী বতাহ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে আৰম্ভ হ'ল চিপৰাং ৰাজনীতি নিশা বিলাসীপাৰা ৰাজীৱ ভৱনত ৰকিবুল হুছেইনৰ বিৰুদ্ধে পষ্টাৰিং পষ্টাৰ দেখা গৈছে ৰকিবুল হুছেইনৰ ফটোৰ লগতে বিজেপিৰ নিৰ্বাচনী প্ৰতীক চিহ্ন আৰু গড় ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হুছেইনে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা মানি ল'ব বিচৰা নাই একাংশই ধুবুৰীত আজমলৰ বিপক্ষে কংগ্ৰেছৰ স্থানীয় প্ৰাৰ্থীক বঞ্চিত কৰি ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি বাতৰি ওলোৱাৰ পিছৰে পৰা বিদ্ৰোহৰ ইংগিত পোৱা গৈছে কামৰূপ চাংচাৰী আঠিয়াবৈ গাঁৱৰ মৌচাক আত্মসহায়ক গোটৰ সফলতা মৌচাক নামৰ মহিলা আত্মসহায়ক গোটৰ মহিলাসকলে সৰিয়হ খেতিৰ সময়ত মৌ পালন কৰি 200 লিটাৰ মৌ বজাৰত বিক্ৰী কৰাৰ পিছত পেলনীয়া সামগ্ৰীৰ পৰা উৎপাদন কৰিছে কেঁচুসাৰ মহিৰাজ্যত গোৱালপাৰা যুৱকৰ মৃতদেহ উদ্ধাৰ অৰ্থৰ অভাৱত মৃতদেহ আনিবলৈ স্বগৃহলৈ অপাৰক পিতৃ মাতৃ উপায়ন্ত হ'ব বিচাৰিছে এতিয়া চৰকাৰৰ সহায় উল্লেখযোগ্য যে কৰ্মৰ সন্ধানত কৰ্ণাটকলৈ গৈছিল প্ৰশান্ত হাজং নামৰ যুৱকজন কিন্তু অতি ৰহস্যজনকভাৱে বহিৰাজ্যত যুৱকজনৰ মৃতদেহহে উদ্ধাৰ হয় 14 ফেব্ৰুৱাৰীত নিয়মীয়া নীতি 2024 ঘোষণা ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোলে নিয়মীয়াকৰণ নীতি 2024 ঘোষণা কৰিয়ে ছিকিমৰ 20,000ৰো অধিক কৰ্মচাৰীক ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বিভিন্ন চৰকাৰী খণ্ডত কাম কৰি নিয়মীয়া কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান বাক্সাৰ নিকাশীত লক্ষাধিক টকাৰ বিলাতী সুৰা জব্দ নিকাশীৰ ৰঞ্জন ৰামচিয়াৰীৰ বাসগৃহত অভিযান চলাই ভূটান আৰু অৰুণাচলত তৈয়াৰ কৰা বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ কৰে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত জিলাখনত সুৰামুক্ত কৰাৰ বাবে বাক্সাৰ আৰক্ষী অধীক্ষক উজ্জ্বল প্ৰতিম বৰুৱাৰ নেতৃত্বত এই অভিযান চলোৱা হয় চৰকাৰ অভিলাষী আঁচনিত ঢুকি নোপোৱা মৰিয়নী দিহিঙীয়া পাৰ চাহ বাগিচাৰ দম্পতী কৰুণ কাহিনী জীৱন অভয়াৰণ্যৰ সমীপৰ ধুদৰ আলি কাষত এখন টিঙৰ চালিৰ তলত দুৰ্বিষহ দিন পাৰ কৰিছে মহাদেৱ মিৰ্ধা আৰু মঙলী মিৰ্ধা এই অসহায় বৃদ্ধ দম্পতীয়ে আজিলৈকে লাভ কৰা নাই কোনো ধৰণৰ চৰকাৰী সুবিধা ৰঙিয়াৰ শলমাৰীত অনুষ্ঠিত হোৱা ইষ্টিমাৰ তৃতীয়টো দিন উল্লেখযোগ্য যে অসমৰ 7খন জিলাৰ আৰু শ্বিলঙৰ 1খন জিলাৰ প্ৰায় 10 লক্ষাধিক ইছলামী ধৰ্মাৱলম্বী লোকসকলে অংশগ্ৰহণ কৰিছে এই ইষ্টিমাত দিল্লীৰ নিজামুদ্দিনৰ 6গৰাকী ধৰ্মগুৰু আৰু অসমৰ কেইবাগৰাকীও ধৰ্মগুৰুৱে জ্ঞানৰ পোহৰ পেলাইছে ইষ্টিমাত ধৰ্মবিৰোধী কাৰ্য সমাজবিৰোধী কাৰ্য আইন বিৰোধী কাৰ্য অনৈতিক কাৰ্য মদ ড্ৰাগছ নিচা জাতীয় দ্ৰব্য আদিৰ পৰা কেনেকৈ দূৰত থাকিব তাৰ ওপৰত জ্ঞান দিছে ধৰ্মগুৰুসকলে এষ্টিমাত অংশগ্ৰহণ কৰিবলৈ অহা লোকসকলৰ বাবে বিনামূলীয়া থকা বিনামূলীয়া খোৱা আৰু বিনামূলীয়া চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে প্ৰায় 500 বিঘাৰ বৃহৎ পথাৰত নিৰ্মাণ কৰা পেণ্ডেলৰ বাহিৰতো দূৰ দূৰণিলৈ অগণন ধৰ্মপ্ৰাণাইজেৰে ভৰি পৰিছে অসম চৰকাৰৰ নিৰ্দেশনা অনুসৰিয়ে মহাবিদ্যালয়সমূহত দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া নামভৰ্তিৰ সুবিধা কৰি দি আহিছে মহাবিদ্যালয়সমূহে কিন্তু অতি সম্প্ৰতি চৰকাৰক এই নিৰ্দেশনা মানি আৰ্থিক সংকটত পৰিছে শিৱসাগৰৰ কেইবাখনো মহাবিদ্যালয় শীঘ্ৰে চৰকাৰৰ পুঁজি মোকলাই দিয়াৰ দাবী ৰঙিয়াত 1নং ৱাৰ্ডত হেৰইন গাঞ্জাসহ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে দ্বিতীয় সৰবৰাহকাৰীটোৰ নাম হৈছে মুস্তাফা আলী দ্বিতীয় সৰবৰাহকাৰীটোৰ পৰা 21টা হেৰইন ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে এখন স্কুটিৰ ডিকিত লুকুৱাই আনিছিল হেৰইনখিনি ওদালগুৰিৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত ভোটদানৰ সজাগতাৰ বাবে পদক্ষেপ ই ভি এম মেচিন ব্যৱহাৰৰ ক্ষেত্ৰত দুৰ্গম অঞ্চলৰ ৰাইজক নিৰ্বাচনী বিষয়াই প্ৰশিক্ষণ দহলাপৰা প্ৰাথমিক বিদ্যালয়ৰ ভোটদানৰ সজাগতা শিবিৰৰ আয়োজন 1 বছৰীয়া জন্মদিন পালন মুক্তিযোদ্ধা জিতেন্দ্ৰনাথ শৰ্মাৰ 101 বছৰ গৰকা মুক্তিযোদ্ধা জিতেন্দ্ৰনাথ শৰ্মাক জন্মদিনৰ দিনা শুভেচ্ছা জনালে বিভিন্নজনে আজিৰ পৰা আৰম্ভ ইংলেণ্ড আৰু ভাৰতৰ তৃতীয়খন টেষ্ট টছত জিকি প্ৰথমে বেটিঙৰ সিদ্ধান্ত লয় ভাৰতে ভাৰতীয় টেষ্ট দলত সৰফৰাজ খানৰ অভিষেক 5খন মেচৰ শৃংখলাটো তেতিয়ালৈকে 1খন 1খনকৈ খেল জিকি 1-1ত 2টা দলৰ সমতা স্থাপন যাৰ বাবে 2টা দলৰ বাবে অতি গুৰুত্বপূৰ্ণ তৃতীয় টেষ্টখন শুকুৰবাৰৰ পৰা 4 মাৰ্চলৈ অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা 913টা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 427,922গৰাকী পৰীক্ষাৰ্থী প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাটো এম আৰ শ্বীট ব্যৱহাৰ কৰিব লাগিব পৰীক্ষাৰ্থীসকলে এইবাৰ মেট্ৰিক পৰীক্ষাত 4টাকৈ বিষয়ত বৃহৎ পৰিৱৰ্তন মুঠ 4টাকৈ বিষয়ত পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব অ' এম আৰ শ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানৰ পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব অ' এম আৰ শ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত থাকিব 45টাকৈ 1নম্বৰৰ প্ৰশ্ন বেলেগ এখন উত্তৰ বহীত 45টাকৈ দীঘল প্ৰশ্ন কৰিব লাগিব পৰীক্ষাৰ্থীয়ে পৰীক্ষাৰ্থীৰ সুবিধাৰ্থে এডমিট কাৰ্ডত প্ৰথমবাৰৰ বাবে বিতংভাৱে বৰ্ণনা দেখুৱাইছে চেপাই মৰিয়নীৰ নাগাজাংকা উদয়পুৰত অগ্নিকাণ্ড সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে এজন লোকৰ ঘৰ জিতেন কৰ্মকাৰ নামৰ লোকজনৰ ঘৰ জাহ গ'ল জুইত অগ্নিকাণ্ডৰ সময়ত বাসগৃহত নাছিল কোনো লোক জুইত জাহ গ'ল 3জনী ছাগলী দুষ্কৃতিকাৰীয়ে বাসগৃহত অগ্নিসংযোগ কৰাৰ সন্দেহ আজি 14 ফেব্ৰুৱাৰী কালি 14 ফেব্ৰুৱাৰী আছিল আৰু কালিৰ দিনটোত ভাৰতবৰ্ষৰ বাবে একলা অধ্যায় আছিল 40গৰাকীতকৈ অধিক জোৱান নিহত হৈছিল সেই দিনটোতে কাশ্মীৰৰ পুলৱামাত বোমা বিস্ফোৰণত শ্বহীদ হৈছিল অসমৰ লগতে ভিন্ন স্থানৰ মুঠ 40গৰাকী চি আৰ পি এফ জোৱান
আৰু সেই কলাদিনটো ফুৰি অসমৰ শহীদ সিআৰপিএফ জোৱানৰ ঘৰত উপস্থিত হৈ বহুলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তামুলপুৰৰ গলবাৰী গাঁৱৰ নিবাসী শহীদ মনেশ্বৰ বসুমতাৰীৰ ঘৰত বাথৌ আৰজ কৰাৰ লগতে ভাৰতীয় সেনাবাহিনী সিআৰপিএফ বাহিনীসহ শহীদ লোকে শহীদগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে দিল্লীত কৃষক বিদ্ৰোহৰ আজি দ্বিতীয়টো দিনত সীমান্ত অতিক্ৰম কৰি ৰাজধানী চহৰখনত প্ৰৱেশ কৰাৰ বাবে বদ্ধপৰিকৰ প্ৰতিবাদী কৃষক প্ৰতিবাদী কৃষকক উঠিবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসন পাটিয়ালা আৰু আম্বালা প্ৰশাসনে পঞ্জাৱ সীমান্তত ড্ৰোনৰ জৰিয়তে কন্দুৱা গেছ নিক্ষেপ কৰি প্ৰতিবাদী কৃষকক ৰোধ কৰাৰ পৰিকল্পনা ৰচিছে কৃষক বিদ্ৰোহৰ প্ৰথম দিনাই পঞ্জাৱ হাৰিয়ানা সীমান্তত আৰক্ষীৰ সংঘৰ্ষত লিপ্ত হৈছিল প্ৰতিবাদী কৃষক তাৰ পাছতে মূলত পঞ্জাব হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ কৃষকৰ 200+ সংগঠনৰ হাজাৰ হাজাৰ কৃষকে দিল্লী সীমান্তত ভিৰ কৰে 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ আহ্বান জনাইছে প্ৰতিবাদী কৃষকে পুনৰ শিক্ষাদান চলিব ধুবুৰীৰ অক্ষিগুৰি গাঁৱৰ 170 নং চাপমাৰী জেপি বিদ্যালয়ত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে পূৰ্বে ভাঙি দিবলগীয়া হৈছিল বিদ্যালয়খন বিদ্যালয়ৰ প্ৰধান শিক্ষক পৰিচালনা সমিতি আৰু ৰাইজৰ সহযোগত আৰম্ভ হয় গৃহ নিৰ্মাণৰ কাম নাৰী কাকতিবাৰী দুৰিবাম চাহ বাগিচাত মৃতদেহ উঠা দুৰিবাম চাহ বাগিচাৰ 12 নং লাইনত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মৃতদেহটো 12 নং লাইনৰ নিবাসী অমল খুডালৰ বুলি জানিব পৰা গৈছে এখন গুৱাহাটী মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তেজপুৰ ছুপাৰ মাৰ্কেটত বাইক দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাত পতিত দুই সুৰাপায়ী যুৱক যুৱতী সংকটজনক অৱস্থাত তেওঁলোকক জি এন আৰ চিত ভৰ্তি কৰোৱা হয় বঙাইগাঁৱৰ পৰা অযোধ্যালৈ ৰেলযোগে যাত্ৰা কৰিছে 300+ ৰামভক্তই ৰামভক্তসকলক বিজেপিৰ কৰ্মকৰ্তাসকলৰ লগতে পৰিয়ালবৰ্গই বিদায় জনায় দুটা সংবাদত আৰু কেইবাটাও খবৰ আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নিজৰ খেতি পথাৰ অনিষ্ট হৈছে সেইকাৰণে এই পদক্ষেপটো ল'ব লগা হ'ল এইটো ঝাটকা চিম্পল এটা মানে চ'লাৰ ফেঞ্চিং এটা এইটো আজিকালি জেনেৰেলি কৰে আমি কিতাজখলা এই কিলিং নদীৰ পৰা সীতাজখলা অঞ্চল গোটেই অঞ্চলটোক লৈ পেলাই আপ টু পেপাৰ মিলৰ পুৰণা আমাৰ পেপাৰ মিললৈকে সেইখিনি প্ৰায় আমি এতিয়া 3 কিলোমিটাৰ কৰিছোঁ আৰু 2 কিলোমিটাৰ আমি আশা কৰিছোঁ 2 কিলোমিটাৰ পাৰিম গতিকে 5 কিলোমিটাৰ এটা পদক্ষেপ লৈছোঁ 5 কিলোমিটাৰ হ'লে অন্তত 25-30 গাঁও দুটামান 3টামান পঞ্চায়ত আমি কভাৰ কৰিব পাৰিম আৰু সেয়াই নহয় অকল হাতী ৰোধ কৰিলেই নহ'ব হাতী আমি অহা বহাগৰ পৰা আমি কিন্তু পাহাৰত গছ গছনি লগোৱা আৰু মূল্যৱান গছ আমাক নালাগে মূল্যৱান গছ নালাগে আমি ফল ফুল থকা গছবিলাক হাতী মানে হাতী বুলিয়ে নহয় পশু পক্ষীৰ কাৰণে যিখিনি লাগে সেইখিনি আমি তাত দিব পৰাকৈ আমি ৰাইজে নিজে ওলাই আহিম তাত আমি আহ্বান জনাম যে ফৰেষ্ট ডিপাৰ্টমেণ্টে আমাক সহযোগ কৰিব এতিয়া থাকিল এই পদক্ষেপটোত আমি আটাইতকৈ হেৰি ল'ব লাগিব শলাগ ল'ব লাগিব যে আমাৰ স্থানীয় মন্ত্ৰী মহোদয়ে এটা কথাত তেওঁ হঠাৎ এই এই পদক্ষেপটোত তেওঁ আগুৱাই আহিছে আৰু তেখেতে যথেষ্ট সহযোগ কৰিছে বলিষ্ঠ তেওঁৰ পদক্ষেপত ৰাইজৰ সহযোগত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ একান্ত ইচ্ছাত এনেকৈ মিলি পেলাই ইয়াত হৈছে গোটেই মানে পুৰুষ মহিলা মিলি ওলাই আহিছে বিভিন্ন অঞ্চলত ওলাই আহিছে নিজৰ নিজৰ গাঁৱৰ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে আছে গতিকে সেই হিচাপত প্ৰতি গাঁৱৰ পৰা মানুহ ওলাই আহিছে আৰু এটা জনজাগৰণো হৈছে আৰু সেই এতিয়া আমি এই হাতীৰ ক্ষেত্ৰত যাতে কোনো সংঘাত নহয় তাৰ ক্ষেত্ৰত আমি অনাগত দিনবিলাকত ৰাইজৰ লগত সজাগতা হিচাপে আমি আগবাঢ়ি যাম বন বিভাগ আৰু WWF-এও বন বিভাগৰ সহযোগ আছে বন বিভাগৰ সহযোগ আছে লগতে WWF আমাৰ টেকনিকেলি যিখিনি লাগে তেওঁলোকে গোটেই ছাপোৰ্ট কৰিছে এইটো মুখ্যতঃ ক'ব লাগিব ৰাইজ আৰু মন্ত্ৰী স্থানীয় মন্ত্ৰী এই দুইজনৰ মানে চেষ্টাত এই আজি হয়তো যোৱাকালি আমি টেষ্ট ড্ৰাইভ কৰিলোঁ 3 কিলোমিটাৰ আমি ছাকচেছ হৈছোঁ তেওঁলোক ঘূৰি গৈছে গণ বন্য অস্তি ঘূৰি গৈছে কিন্তু ঘূৰি গ'লে খাব কি এইটো এটা মনত দুখ এটা আছে গতিকে সেই খাবলৈকে আমি অহা এই খৰালিত কেইদিন নোৱাৰি অহাবাৰ আমি এই বাৰিষা আহিলে আমি কিন্তু বনাঞ্চলত আমি গছ ৰোৱাৰ কাম আৰম্ভ কৰিম নিশ্চয় যিহেতু হাতী মানুহৰ সংঘাত আৰু খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীসমূহ আৰু তাৰ পৰিণতিত দেখা যায় যে জনাঞ্চলৰ যি মানুহৰ লগতে হাতীৰ সংঘাত হয় আৰু সেই সংঘাত ৰোধ কৰিবলৈ এতিয়া বিশেষ এক পদক্ষেপ গ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু স্থানীয় ৰাইজ ইয়াত সহযোগ আগবঢ়াইছে আৰু তেনেধৰণে দেখা গৈছে যে চ'লাৰ ফেঞ্চিঙৰ এক ব্যৱস্থাৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ জাগীৰোডৰ এই আমলিঘাটত গ্ৰহণ কৰা হৈছে আৰু
নমস্কার মই বিজু কুমার ডেকা আপোনালোক সকলোকে স্বাগতম জানাইছো নির্বাচনৰ বতৰ নির্বাচনৰ বতৰত নির্বাচনৰ বাতৰি এই মুহূৰ্তত জনাব বিচাৰিছো কাৰণ লোকসভা নির্বাচন যিকোনো মুহূৰ্তত দেখৰ নির্বাচন আয়োগে দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে চলিত মাহতে এই নির্বাচনী অধিসূচনা জারি করব দেশের নির্বাচন আয়োগে এই মুহূর্তে এটা লোকসভা সমষ্টি অসমর সেই সমষ্টির বিষয়ে আপনার সম্মুখত কেতবোর তথ্য দাঙি ধরবর কারণে মই বিচারিম সেইটো হল শোণিতপুর লোকসভা সমষ্টি সমষ্টি পুনর্নির্ধারণ করার পাছত শোণিতপুর আগর তেজপুর সমষ্টি এবার শোণিতপুর নামে জানা যাব আর এই শোণিতপুর লোকসভা সমষ্টিত এইবেলি শাসক পক্ষে কাক পক্ষেপ করব আর বিরোধী পক্ষর তরফের কাক পক্ষেপ করব সেই ব্যাপক চর্চা চলি আছে এই মুহূর্তে জানাব বিচারিম কংগ্রেসের তরফের পর দুগারী প্রার্থী বিশেষভাবে অগ্রাধিকার লাভ করেছে সেয়া হল বর্ণালী ফুকন আর প্রেমলাল গুঞ্জ এই দুগারীর ভিতর এগারিয়ে টিকট পয়ার পূর্ণ সম্ভাবনা আছে বিরোধী কংগ্রেসের নেতৃত্বত পনেরোটা রাজনৈতিক বিরোধী দল একত্রিত হয়েছে লোকসভা নির্বাচনত একেলগে নির্বাচনত প্রতিদ্বন্দ্বিতা করে শাসকীয় বিজেপিক পরাভূত করার বাবে যে রণকৌশল প্রস্তুত করেছে সেই রণকৌশলত আউল লাগা দেখা গেছে শেহতীয়াক কিয়নো সমষ্টি ভাগ বতরা অর্থাৎ আসনের ভাগ বতরার পরিপ্রেক্ষিততে আর অবশেষত এখন নতুন সরকার লাভ করার দিকে আগবাড়ি পাকিস্তান পাকিস্তান মুসলিম লীগ আর পাকিস্তান পিপলস পার্টিয়ে সরকার গঠনের ক্ষেত্রে দুইটা বৃহৎ দলে ঐক্যমত উপনীত হওয়ার পাছত দেশের নবতম সরকার গঠনের সম্ভাবনা এটা প্রকট হয়ে পড়ে দুইটা দলের শেহতীয়া বৈঠকত উপস্থিত থাকে নওয়াজ শরীফের সঙ্গে পিপিপির দুই নেতা আসিফ আলী জারদারি আর বিলাওয়াল ভুট্টো জারদারি নওয়াজ শরীফের ভাতৃ শেহবাজ শরীফক প্রধানমন্ত্রী পদর মনোনীত করার সম্ভাবনা আছে ইয়ার বিপরীতে শেহতীয়াক পাকিস্তান সরকার গঠনের লক্ষ্যে ডেমোক্রেটিক মুভমেন্টে মিত্রতা সন্দর্ভত নতুনকৈ পরিকল্পনা গ্রহণ করেছে আর সেই অনুসরি ইতিমধ্যে পাকিস্তান তেহরিকি ইনসাফ দলের সঙ্গে যোগাযোগ করেছে কিন্তু ইতিমধ্যে পি এম এল এন আর পিপিপি দল গঠনের দৌড়ত বহুদূর আগবাড়ি আছে নিশা নগাঁও শহরের উত্তর হৈবর গাঁত ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী বাইকে নিয়ন্ত্রণ হেরায় সোমাল ব্যবসায়িক প্রতিষ্ঠান দুর্ঘটনায় গুরুতরভাবে আহত দুগারী বাইক আরোহী রঙিয়াত অনুষ্ঠিত হওয়া ইস্তেমাত অগণন লোকর সমাগম ঘটিছে লোকারণ্য হয়ে পড়েছে রঙিয়ার কোলমারি পথার দ্বিতীয় দিন ব্যাপক হারত আহিছে আটখন জেলার ধর্মপ্রাণ রাইজ ২৬খন রাজ্য ভ্রমণ করে উপস্থিত হয়েছে ছত্তিশগড়ের সাইক্লিস্ট অমর পাটিল ড্রাগসর ভয়াবহতার বিষয়ে সজাগতা সৃষ্টির উদ্দেশ্যে ছত্তিশগড়ের যুবক অমর পাটিলে এনেধরণের যাত্রা আরম্ভ করেছে আর সমগ্র ভারতত বৃদ্ধি হওয়া মারাত্মক ড্রাগসর ভয়াবহতার বিষয়ে রাইজর মাজত সজাগতা সৃষ্টির উদ্দেশ্যে এই কার্যসূচী গ্রহণ করেছে হোজাই নীলবাগানের যোগান বিভাগের অভিযান নীলবাগান সমবায় সমিতির গুদামত বৃহৎ পরিমাণের সরকারি চাউল জব্দ যোগান বিভাগের প্রায় ৪৩৮ বস্তা চাউল জব্দ করে সিল করে দিয়া হয়েছে গুদামট হাজু উন্নয়ন খণ্ডের অন্তর্গত ৭৬ নং দামপুর গাঁও পঞ্চায়েতের ব্যাপক দুর্নীতির অভিযোগ সভানেত্রী রেসমিন বিন্টে আলতাফর বিরুদ্ধে পঞ্চায়েতখনের ৫গৰাকীক ওয়ার্ড সদস্য সংবাদমেল সম্বোধন করে রাজহুয়া করে বিভিন্ন আঁচনির দুর্নীতির তথ্য কুন্তলী জাওকাটাত কলহী নৈত পকী দলং নির্মাণের দাবিত রাইজর উত্তাল প্রতিবাদ দীর্ঘদিনের প্রায় জাওকাটাত কলহী নৈত বারিষাত টুলুঙা নাও তথা খরালিত লুর জয়সর উপরে বিপদ সংকুল যাতায়াত অব্যাহত রাখিছে বৃহত্তর অঞ্চলবাসী অরুণাচলের সীমান্তবর্তী কানুবাড়ীত ১৪ ফেব্রুয়ারীর দিনা জিলিকি আছে গদাধর সিংহ আর ডালিমির অমৰ প্রেম গাথা অরুণাচলী বাংস জনগোষ্ঠীয় অরুণাচলের সীমান্তবর্তী কানুবাড়ীত সংরক্ষণ করে রাখিছে নাপে বাংসা অর্থাৎ ডালিমির মৈদাম মধ্যাহ্ন ভোজনের পর কণ কণ শিক্ষার্থীক বঞ্চিত করেও প্রশংসার পাত্র হল এখন বিদ্যালয়ের প্রধান কেন খুন্তলী চরাঞ্চলের লতুরা দিয়া প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষকে কণ কণ শিক্ষার্থীক পরম্পরাগত গাখীর পিঠার সোয়াদ দিলে বিদ্যালয়ের প্রধান শিক্ষকর উদারতাক প্রশংসা অভিভাবকর বঙ্গাইগাঁওত রাষ্ট্রীয় পথ সুরক্ষা মাহর সামরণি বঙ্গাইগাঁও জেলা পরিবহন বিষয়ার কার্যালয়ত মাহজোড়া পথ সুরক্ষা মাহর আনুষ্ঠানিকভাবে সামরণি মরা হয় আর এই উপলক্ষে এক সজাগতা সভারও অনুষ্ঠিত করা হয় গোলাঘাটের নামবর বনাঞ্চল পথ দুর্ঘটনা সরস্বতী পূজা বলে লগরিয়ার সঙ্গে ফুবলে গিয়ে আহত হয়েছিল ছজনকৈ ছাত্র আটাইকে ভর্তি করা হয় অসামরিক চিকিৎসালয়ত তামুলপুরের গান্ধীবাড়ীত অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত ১০ বিঘা চিত্রনলা খেতি ঘটনা কেন্দ্র করে সমগ্র অঞ্চল সৃষ্টি হয় আতঙ্ক রহস্যর আবর্তত অগ্নিকাণ্ডর কারণ সরস্বতী পূজার দিনাই মহানগরীত ঘটন নিউ জয় গুরু জুয়েলার্স নামের এখন সোনারী দোকানের পর চুরে লোল ১.৫ লাখ টাকার সোনার অলঙ্কার দুজন অচিনাকি লোকে দোকানের গরাকীক নিচাযুক্ত দ্রব্য ব্যবহার করে লো যায় সামগ্রীখিন ১৪ ফেব্রুয়ারীর দিনটি ভারতবর্ষের কলা অধ্যায় ৪০গৰাকীক অধিক জওয়ান নিহত হয়েছিল এই দিনটিতে তথা বিভিন্ন ঠাইৰ বহুকেইজন সি আর পি এফ বাহিনীর জওয়ান কাশ্মীরের পুলওয়ামাত বোমা বিস্ফোরণত নিহত হয়েছিল দেশের বিভিন্ন প্রান্তর শহীদ সি আর পি এফ বাহিনীর জওয়ানসলের ঘরতো শ্রদ্ধাঞ্জলি অনুষ্ঠান আয়োজন করা হয় তামুলপুরের কলবাড়ী গাঁও নিবাসী শহীদ মনেশ্বর বসুমতারীর ঘর বাথৌ আরজ করার
ভাৰতীয় সেনা বাহিনী CRPF বাহিনী সহ স্থানীয় বহুলোকে শহীদ গৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে শহীদ মনেশ্বৰ বসুমতাৰী 98 বেটেলিয়ান CRPFৰ জোৱান আছিল দেশ ৰক্ষাৰ স্বাৰ্থত এগৰাকী জোৱান কাশ্মীৰৰ পুলৱামাত সন্ত্ৰাসবাদীৰ বোমা বিস্ফোৰণত শহীদ হৈছিল তামুলপুৰ বাহি ৰাইজো শহীদ গৰাকীক শ্ৰদ্ধাঞ্জলি জনায় সৰস্বতী পূজাৰ দিনাই টিয়কত ভয়ংকৰ দুৰ্ঘটনা দুখন বাইকৰ সংঘৰ্ষত এজনৰ থিতাতে মৃত্যু হৈছে দুজনক সংকটজনক অৱস্থাত যোৰহাট মেডিকেললৈ প্ৰেৰণ কৰা হৈছে দুৰ্ঘটনাত মৃত্যু হোৱা লোকজনৰ নাম হৈছে ধ্ৰুৱ দাস তেওঁৰ ঘৰ হৈছে টিয়ক তেলিয়াগাঁও গুৰুতৰভাৱে আহত আন দুজন হৈছে বিকাশ হাজৰিকা আৰু অপূৰ্ব চাংমাই দুয়োগৰাকীকে যোৰহাট মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে রঙিয়ার সমীপর জাপিয়ার ডিমু দিনিয়া পথত বাইক আর ট্রাকর মুখামুখি সংঘর্ষ গুরুতরভাবে আহত হয়েছে দুজন ভাতৃ আহত হওয়া যুবক দুজন হয়েছে সুরজ আলী আর ইজাজুল আলী জাপিয়াগাঁওর নদীপার চুবুরীরপরা দুই ভাই ককায় কর্মসূত্রে গুয়াহাটিলে যাত্রা করেছিল বিপরীত দিশরপরা অহা ট্রাকর প্রচণ্ড খুন্দাত দুই ভাই ককায় অর্থাৎ দুইগী ভাতৃ গুরুতরভাবে আহত হয় আহত যুবক দুজনক সংকটজনক অবস্থা গুয়াহাটি চিকিৎসা মহাবিদ্যালয়ে প্রেরণ করা হয় হেলমেট নিপিন্ধি বাইক স্কুটি চলাই অহা যুবক যুবতীক জরিমনা কলিয়াবৰ আৰক্ষীয়ে উদ্দণ্ড বাইকাৰ্ছৰ অটোপালি ৰোধ কৰিবলৈ ৰাজপথত অভিযানত নামিল কলিয়াবৰ আৰক্ষীয়ে পোহনীয়া কুকুৰক অত্যাচাৰ কৰি ৰঙা ঘৰলৈ গ'ল মহাৰাষ্ট্ৰৰ দুই ব্যক্তি থানেৰ এখন পোহনীয়া জন্তু ক্লিনিকত এটা কুকুৰক দুজন সহায়কাৰীয়ে হাত আৰু ভৰিৰে প্ৰহাৰ কৰাৰ এটা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈছিল ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতে পেট ক্লিনিকখনৰ দুই কৰ্মচাৰী দুজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হয় পৰৱৰ্তী সময়ত দুয়োকে মহাৰাষ্ট্ৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গণেশ মন্দিৰ নিৰ্মাণত সহযোগ কৰিলে ইছলামধৰ্মী পৰিয়ালে নলবাৰী গণেশ মন্দিৰ চকৰ 31 নং ৰাষ্ট্ৰ ঘাইপথৰ কাষত থকা শিৱ গণেশ শান্তিধামলৈ ভূমিদানৰ বাবে আগবাঢ়ি আহিল প্ৰয়াত মেছেৰ আলীৰ পৰিয়ালটো প্ৰয়াত মেছেৰ আলী আছিল এগৰাকী স্বাধীনতা সংগ্ৰামী ডিব্ৰুগড় মোহনবাৰীত নাহৰ ফুটুকীৰ আতংক জনবসতিপূৰ্ণ এলেকাৰ এটা কালভাৰ্টৰ ভিতৰত সোমাল এটা নাহৰ ফুটুকী অঞ্চলটোত নাহৰ ফুটুকীটোৰ উপস্থিতিয়ে আতংকিত কৰি তুলিছে অঞ্চলবাসী ঠেঙিমাৰি খাৰুৱা বান্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাইক চালকসহ দুজন পথচাৰী দুৰ্ঘটনাত আহত লোক তিনিজনক স্থানীয় ৰাইজৰ সহযোগত হাত ঠেঙিমাৰি জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় কলিয়াবৰৰ পৰা যোৱা বাৰমহীয়া কাজিনেমুৰ পুলি ভাৰতৰ ভিন্ন স্থানলৈ যোৱাৰ লগতে অসমৰ উজনি নামনি সকলোতে স্থান দখল কৰিছে আদৰ্শ কৃষক গৌতম বৰাৰ উদ্যানত কাজিনেমুৰ পুলিয়ে কাজিনেমুক অসমৰ জাতীয় ফল ঘোষণাৰ পিছতে এতিয়া কৃষকগৰাকী আনন্দিত হৈ পৰিছে কাজিনেমুক জাতীয় ফল ঘোষণাৰ পাছতে উৎফুল্লিত বাক্সাৰ কৃষক ৰাজ্য চৰকাৰ তথা কৃষি মন্ত্ৰী অতুল বৰাক ধন্যবাদ জ্ঞাপন কৰিছে কৃষকে উল্লেখযোগ্য যে বাক্সা জিলাৰ হালবাৰী মহকুমাৰ 70% লোক নেমু খেতিৰ সৈতে জড়িত সৰস্বতী পূজাৰ দিনা বাগদেৱীৰ বন্দনাৰে মুখৰিত হ'ল ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান সাজি কাচি ওলাই আহিল ছাত্ৰ ছাত্ৰীসকল পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ ধূপ দীপ নৈবৰ দৰে আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি হ'ল সৰস্বতী পূজাক লৈ ৰাজ্যৰ প্ৰতিখন বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে মহানগৰীৰ ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয়তো বাগদেৱীৰ আৰাধনা কৰা হয় ৰাজ্যৰ প্ৰতিখন শিক্ষানুষ্ঠানৰ লগতে উত্তৰ গুৱাহাটীও দেৱী সৰস্বতী বন্দনাৰে মুখৰিত হৈ পৰিল শিক্ষানুষ্ঠান পুথিভঁৰালত চলিল দেৱী পূজা অৰ্চনা উত্তৰ গুৱাহাটী শংকৰদেৱ শিশু নিকেতনতো সম্পূৰ্ণ বৈদিক নিয়মেৰে চলিল বাগদেৱীৰ বন্দনা খ্ৰীষ্টান মিছনেৰী পৰিচালিত বিদ্যালয়ত পূজা পাৰ্বণ সম্পৰ্কত কৰা বাধা নিষেধৰ সময়তে উত্তৰ গুৱাহাটীৰ প্ৰতিক্ৰিয়া উত্তৰ গুৱাহাটীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় ছেইণ্ট এণ্টনি বিদ্যালয় চৌহদৰ বাহিৰৰ পথত অনুষ্ঠিত কৰা হ'ল সৰস্বতী পূজা আৰু এই কাৰ্যৰ বিৰুদ্ধে সৰব হৈ পৰিল অভিভাৱক বাগদেৱীৰ আৰাধনাৰে মুখৰিত হ'ল ৰঙাপাৰা মহাবিদ্যালয় ৰঙাপাৰা মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত কৰা হয় সৰস্বতী পূজা গোৱালপাৰা চহৰৰ প্ৰতিখন বিদ্যালয় মহাবিদ্যালয়ত সৰস্বতী পূজা উপলক্ষে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে দেৱী বন্দনাৰে মুখৰিত হৈ পৰিল গোৱালপাৰা চহৰৰ প্ৰতিখন শিক্ষানুষ্ঠান পুৱাৰে পৰা ছাত্ৰ ছাত্ৰীসকলে সুন্দৰকৈ সাজি কাচি শিক্ষানুষ্ঠানসমূহত ভিৰ কৰা দেখিবলৈ পোৱা গ'ল বাগদেৱীৰ বন্দনাত ৰাজ্যৰ স্কুল কলেজৰ লগতে বিভিন্ন শৈক্ষিক প্ৰতিষ্ঠানো বাগদেৱীৰ বন্দনাত মুখৰিত হৈ পৰিল প্ৰতিখন শিক্ষানুষ্ঠানত উখল মাখল পৰিৱেশে বিৰাজ কৰে ৰহা মহাবিদ্যালয়তো একেই পৰিৱেশ ৰহা মহাবিদ্যালয়ৰ স্থায়ী সৰস্বতী মন্দিৰত পূজা উপলক্ষে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে সৃষ্টি হ'ল এক আধ্যাত্মিক পৰিৱেশৰ এখন ব্যক্তিক্ৰমী সৰস্বতী পূজা তেজপুৰ উশানগৰত অনুষ্ঠিত হৈছে পূজা নতুন চেণ্টাৰে ন ৰূপ দিছে পূজাখনক নলবাৰী এম এন চি কলেজৰ ছাত্ৰীসকলে উলহ মালহেৰে উদযাপন কৰিলে পূজা গ্ৰহণ কৰিলে বাগদেৱীৰ আশীষ আজি সৰস্বতী পূজা কালি অনুষ্ঠিত হৈ গ'ল শিক্ষানুষ্ঠানে চলিল দেৱী সৰস্বতী আৰাধনা নলবাৰী এম এন চি কলেজতো একে পৰিৱেশ বাগদেৱীৰ বন্দনাৰে মুখৰিত হ'ল ৰাজ্যৰ স্কুল কলেজ লগতে বিভিন্ন শিক্ষা প্ৰতিষ্ঠান
বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াটো একে পৰিৱেশে বিৰাজ কৰিলে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিলে তিনিচুকীয়াৰ ছোৱালী মহাবিদ্যালয়ত মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙো কালি অনুষ্ঠিত হ'ল আলি আই লৃগাঙৰ বাবে মিচিং জনগোষ্ঠীৰ মাজত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল গপুৰৰ মিচিং জনগোষ্ঠীৰ লোকসকলে নিজ নিজ অঞ্চলত পালন কৰিলে আলি আই লৃগাং আলি আই লৃগাং উপলক্ষে মৰাণৰ সেউজপুৰত পৰম্পৰাগতভাৱে বি চিচাৰ লগতে পৰিৱেশন কৰা হ'ল গুমৰাগ নৃত্য ধেমাজিৰ গোগামুখৰ নাহৰবাৰীৰ এডুট গাঁৱত উৎসাহ উদ্দীপনাৰে উদযাপন হ'ল আলি আই লৃগাং ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো উলহ মালহেৰে উদযাপন হ'ল আলি আই লৃগাং কাছাৰ চলচ্চিত্ৰ মহোৎসৱলৈ পাৰ্বেজ আহমেদৰ ছবি ইটি তোমাৰ সত্য ঘটনাৰ আধাৰত নিৰ্মাণ কৰা এটা প্ৰেম কাহিনী হৈছে ইটি তোমাৰ মিচিং জনজাতিৰ লোকসকলে উদযাপন কৰিছে পৰম্পৰাগত উৎসৱ আলি আই লৃগাং মাজুলীত কান্ধত নাঙল লৈ আলি আই লৃগাং উৎসৱত অংশগ্ৰহণ কৰিলে ভৱেশ কলিতাই আলি আই লৃগাং কেন্দ্ৰীয় সমিতি খনামুখৰ উদ্যোগত লিচাং আলি আই লৃগাং সমিতিৰ সহযোগত প্ৰথমবাৰৰ বাবে খনামুখত অনুষ্ঠিত হ'ল আলি আই লৃগাং শিৱসাগৰৰ এখন 141 বছৰীয়া পুৰণি চৰকাৰী বিদ্যালয়ত আনন্দ বৈনা বিধায়ক অখিল গগৈ অনুদান তথা কাঠপাৰ অঞ্চলৰ ৰাইজৰ এক ইতিবাচক প্ৰচেষ্টাত ন ৰূপালে 18 নং কাঠপাৰা প্ৰাথমিক বিদ্যালয় লোকসভা নিৰ্বাচনৰ পূৰ্বে গোসাইগাঁও ইউ পি পি এলৰ ৰাজনৈতিক চমক গোসাইগাঁওস্থিত গান্ধীনগৰ পথাৰত প্ৰমোদ বড়োৰ উপস্থিতিত ইউ পি পি এল দলত বিশাল যোগদান কাৰ্যসূচী ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।